আৰক্ষীক বিচাৰি আৰক্ষীৰ হাহাকাৰ। ক'ত লুকাই আছে বন কৰা যুৱতীক নিৰ্যাতনৰ গোচৰত অভিযুক্ত আৰক্ষী দম্পতি? অভিযুক্ত আৰক্ষী কনিষ্টবল অনুৰূপা ৰাজীৱক বিচাৰি দিনে নিশাই ব্যাপক অভিযান দেৰগাঁও আৰক্ষীয়ে। এহাল আৰক্ষী দম্পতিক বিচাৰি দেৰগাঁও আৰক্ষীয়ে এটা দিনে নিশাই অভিযান চলাইছে আৰু আৰক্ষীয়ে এতিয়া টোপনি ধৰিছে। আৰক্ষীৰ তেজপুৰৰ বন কৰা যুৱতীক হত্যাৰ গোচৰত অভিযুক্ত ৰাজীৱ বৰা আৰু অনুৰূপা শইকীয়াক বিচাৰি এতিয়া দেৰগাঁও আৰক্ষীয়ে চলাইছে মাৰাথান অভিযান। এহাল আৰক্ষী দম্পতি এইহাল আৰক্ষী দম্পতি এতিয়া মূৰৰ কামোৰণি হৈ পৰিছে স্বয়ং আৰক্ষীৰ বাবেই। বন কৰা যুৱতীক যৌন নিৰ্যাতন আৰু হত্যাৰ গোচৰত অভিযুক্ত এহাল স্বামী স্ত্ৰী। পলাতক এই আৰক্ষী কনিষ্টবল স্বামী স্ত্ৰীক বিচাৰি এতিয়া চলাথ কৰি ফুৰিছে খোদ আৰক্ষী। যোৱা 5 ছেপ্টেম্বৰত মৃত্যুক সাৱটি লৈছিল তেজপুৰৰ চি পি ভেংনা নামৰ 16 বছৰীয়া এগৰাকী কিশোৰীয়ে। দৰিদ্ৰ পৰিয়ালৰ জীয়ৰী চি পি বন কৰা যুৱতী হিচাপে দেৰগাঁও আৰক্ষী থানাৰ মহিলা কনিষ্টবল অনুৰূপা শইকীয়াৰ ভাড়াঘৰত। মৃত্যুৰ 3 দিন পূৰ্বে চিপিক অসুস্থ অৱস্থাত তেজপুৰৰ পিতৃ মাতৃৰ হাতত গতাই দিছিল অনুৰূপা শইকীয়া আৰু তেজপুৰ সদৰ থানাত কৰ্মৰত অনুৰূপাৰ স্বামী ৰাজীৱ বৰাই। পিতৃ মাতৃৰ হাতত গতাই দিয়াৰ পাছতেই গুৰুতৰভাৱে অসুস্থ হৈ পৰা চিপিক ভৰ্তি কৰোৱা হৈছিল চিকিৎসালয়ত আৰু তাৰ পাছতেই 5 ছেপ্টেম্বৰত হঠাৎ মৃত্যুক সাৱটি লয় চি পি ভেংৰাই। ইয়াৰ পাছতেই ঘটনাই লয় অন্য মূৰ। দণ্ডাধীশে স্পষ্ট ৰূপত জনাইছিল যে চিপিৰ মৃত্যুৰ কাৰণ শাৰীৰিক অত্যাচাৰ আৰু যৌন নিৰ্যাতন। চিপিৰ পৰিয়ালে এই কথা জানিব পাৰি কাষ চাপে আৰক্ষীৰ। গোচৰ দৰে আৰক্ষী কনিষ্টবল অনুৰূপা আৰু ৰাজীৱৰ বিৰুদ্ধে ইয়াৰ পাছৰ পৰাই সন্ধানহীন অনুৰূপা আৰু ৰাজীৱ। দেৰগাঁও আৰক্ষীয়ে দিনে নিশাই বিভিন্ন প্ৰান্তত দুয়ো অভিযুক্তক বিচাৰি জোৰদাৰ অভিযান চলাইছে কিন্তু বৰ্তমান উলিয়াব পৰা নাই কোনো সুংসূত্ৰ। শেহতীয়াকৈ দেৰগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দেৰগাঁৱৰ কুকিত দাস নামৰ এজন যুৱকক। তথ্য অনুসৰি অনুৰূপা আৰু ৰাজীৱে পলায়ন কৰাৰ আগে আগে সম্পৰ্ক ৰক্ষা কৰিছিল এই কুকিত দাসৰ সৈতে। মূল অভিযুক্ত অনুৰূপা আৰু ৰাজীৱৰ সন্ধান উলিয়াবলৈ আৰক্ষীয়ে মাৰাথান জেৰা চলাইছে এই কুকিত দাসক। যোনজন মানে অপৰাধী আছিলে তেওঁলোক পলাতক এতিয়া তেওঁলোকক বিচাৰি নাপায় মোকে ধৰি ৰাখিছে। মানে নাম কি? নাম কুকিত দাস। কুকিত দাস আপোনাৰ মানে যোন দুজন পুলিছে মানে এই অপৰাধটো কৰিলে তেওঁলোকক বিচাৰি নাপায় মোক ধৰি ৰাখিছে। আপোনাৰ কি নাম? কুকিত দাস। কুকিত দাস। কিন্তু এতিয়া প্ৰশ্ন হৈছে মূল অভিযুক্ত অনুৰূপা আৰু ৰাজীৱ কোন? আৰক্ষীৰ চকুত ধূলি দি ক'ত লুকাই আছে এহাল অভিযুক্ত আৰক্ষী দম্পতি? আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পাৰিবনে আৰক্ষীক? দেৰগাঁৱৰ পৰা দীপক হাজৰিকাৰ প্ৰতিবেদন, ইশান নিউজ।